Borola Kai, co-powered by Whisk Farmer Top Gold Biscuit, Cheese or Asal Huad. সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল সোপ আপসাম জোতা নেহি আৰু খাটেহি গন বাউলি ফ্রাইডিজ এণ্টাৰটেইনমেণ্টছ প্ৰেজেন্স কি হল চক খাই উঠিলি যে নাই নাই তই কেতিয়া আহিলি তই ইমিডিয়েট শিৱসাগৰলৈ যাব লাগিব তোৰ ছোৱালী নোচোৱাকে নহ'ব নহ'ব মা তাত অকলে আছে তই যাবই লাগিব চকুত টোপনি নাই আৰু মনত শান্তি নাই এইটো বস্তু নামান ভাজ লগাই দিব লাগিব জানাই চকুত টোপনি নাই মনত শান্তি নাই অলপ কান্দি দিলে ভাল হ'ব সংগীবিহীন জীৱন অহাৰ হয়না হয় সংগীবিহীন জীৱন কিমান কষ্টকৰ দৃষ্টিক দেখিয়ে বুজি পাইছোঁ নহয় বুজি যি পাইছি ভাবি আচৰিত হৈছোঁ তেতিয়াহ'লে জানি বুজি মোৰ লগত কিয় আপুনি যুঁজি থাকেহে মই ৰীতা শচীন দাইদেউৰ লগত ঘূৰি আছো নাকি তাকে চাবা আছে কি ফালতু কথাবোৰ কৈ থাকাহে তুমি তুমি এজন শচীন নহয় দহজন শচীনৰ লগত ঘূৰা না মোৰ কি আহে যে দোস্তিয়ে কিবা এটা সুধিছে তাকে খাটাং মতামত দিব লাগে এনেকে চালে বেয়া কোবাই থাকিলে কিডাল হ'ব ভালে হ'ব দক সখিয়নীয়ে কথাষাৰ ঢিলাকে কলে যে এ নহয় হে আচল কথাটো হয় বি পজিটিভ নেগেটিভ একো নক'বা এ কোনো প্ৰব্লেম নাই আহি যোৱা হা হা তুমি নাহা হৰা কাৰ লগত পঠিয়াবা এ পাৰিবা পাৰিবা শুনা হৰা তোমাৰ বন্ধু কি বুলি ভাবিছে চকত নামি লাইট পষ্টত সুধিলেও কৈ দিবহে মহাজ মণ্ডলৰ ঘৰ কোনটো অঁ হেৰি শুনাচোন হেৰা তোমাৰ ভনীয়াৰ নামটো কি আছিলে পাহৰি পাহৰি যাওঁ নহয় আহ কণিকা অঁ অঁ হা অ অনিতা অ'কে অ'কে পঠিয়াই দিবা নো প্ৰব্লেম নো প্ৰব্লেম আহা আহ আহ ঠিক আছে ঠিক আছে আজি যে আপুনি ধকে চাহ কাপ খাই পেলাক নাখং বুলি যে বিজাল নধৰলাক আপুনি সেইবোৰৰ ধৰি থাকি লাভ নাই হৰা গোটেই জীৱনটো কাজিয়া কৰি কটাম বুলি ভাবিছা নেকি আজিৰ পৰা কাজিয়া পেচাল বাদ দিলাক কিয় দুদিনমান আগৰ পাইছোন বাদ দিলো নাইতো আমাৰ মাজত কাজিয়া পেচালটো নাই আছে নেকি হক দক ভগৱানে যি আপোনাক এখিনি সুমতি দিছি হৰা ভগৱানে মোক সুমতি ঠিকেই দিছে পিছে ভগৱানেও কাইলৈ তোমাৰ ওচৰলৈ আলহী এডোখৰ পঠিয়াব কোনে আহিব হে অনিতা অনিতা এই আমাৰ অনিৰুদ্ধ ভনীয়েক অনিতা হেই আমাৰ এই দোস্তিৰ লগত যে কালি আহিব কমচে কম সাতদিনমান থাকিব কইনা চাবা কিহৰ সাতদিন লাগে হে হৰা লাগিব তুমি বুজি পোৱা নাই এতিয়া বিয়াখন যদি হয়গৈ বুঢ়া বিয়াৰ নিচিনা নহ'ব জানো এতিয়া ইটোৱে সিটোক বুজোতে কমচে কম সাতদিন মানুহ লাগিব ৱাই একদম ফিটিং দেখোন কেনে দেখিছ মৰি গ'ল কোন হিন্দী ছবি কেষ্ট মুখাৰ্জী একদম কেষ্ট মুখাৰ্জী নিচিনা লাগিছে তই কাৰ কথা কৈছ সেইটো কোন চিনিয়ে নাপাওঁ দেখোন হিন্দী ছবি একো আপুনি ক'ত চিনি পাব এই তই কি কথা ক মই কাক চিনি নাপাওঁ ধৰ্মেন্দ্ৰ জিতেন্দ্ৰ ৰাজ কাপুৰ দিলীপ কুমাৰ হা অমিতাভ বচ্চনৰ কথাটো বেলেগে তই যাৰ কথা কৈছ সৰু সুৰা এক্টৰ হ'ব চাগে কেষ্ট মুখাৰ্জী ছুপাৰ কমেডিয়ান বাৰু হিচাপ বাদ কলৈ যায় কওকচোন আছে এটা জৰুৰী কাম নহয় মানে বৰলা আকৌ মৰ্ণিং ৱাকৰ পৰা আহি মোক সুধিব নহয় কিয় বোধে দেউতাকলৈ গ'ল তেতিয়া কি ক'ম কবি জৰুৰী কাম এটাত এঠাই ৰিতোৱা বুলি খুলি ভাঙি ক'ব নোৱাৰিনে কলৈ যাম নকওঁ কিন্তু কি কামত যাম সেইটো ক'ব পাৰিম তাকে শুনোচোন বাৰু ছোৱালী চাবলৈ যাম ছোৱালী কালৈ তোৰ বাবে নহয় বাবাৰ বাবে এইবাৰ বাবাৰ বিয়া পাতিহে এৰিছো তই চাই থাকিবি জানো বাবালে বুলি কৈ কৈ নিজেহে কিবা চকুত পৰিছে নেকি এই দৰা ধন মই তোৰ বাপেৰৰ বয়সৰ বুজিছ তোক মই ভদ্ৰে দেখোন আই ফোৱা সোনটোইটো বাজনা মাৰি আছে অ কি হা ফোন নধ দেখোন হা ক কি ক'লা বাচান ধুই আছ তুমি কিয় ধুব লাগে হা অ বৰি কি কৈছি আও মোৰ কপাল উঠাই নাই চাৰে আঠটা বাজিল অ চলিক খুৱাই ধুই স্কুলক পঠাব নালাগিব
কি এ তোমাক গুৱাহাটীক লৈ আহিম হা খাক তান্ধে খকাটো মই মই কেনেবাই উঠছো চাহ খালো দা দা দে হ'ব দা ঐ তাৰ ৰাখো দা ফল দা দা পিছত কৰিম দা ৱাই ৱাই খুৰীৰে এটা ফোন কৰিলোঁ ভাই ফল ভালে কৈছে দিয়ক আপুনি খুৰীৰ খবৰ নাৰাখিলি কোনে ৰাখো মই কিয় খবৰ ল'ব লাগে এই ফল তিৰিক মই কাৰ লগত থৈছোঁ চলিৰ লগত চলি মাকৰ খবৰ ৰাখিব লাগিব ৰাখো দিয়ক কিয় নাৰাখিব অ হপাতো ৰাখি যা খবৰ অ বৰি এতিয়াও বিচনাৰ পৰা উঠাই নাই ভোরের পয় উঠিয়ে সাজ বাসন ধুই চলিক ধুয়ে বখলে ভাত পানি খুয়ে স্কুল পথ দায়িত্ব তো মাকর না আবাকর মায়কর কেন হলি এগুলা মস্ত কামসুর বস্তু ভাই ফল ও মই থাকলি নরে সেই কোন তারে এ হোরাক বয়া তো তো ধরো যেন ময় ও আজি তো দোকান খোলা নাই খুলবা যাব অলছিলু খুলবা যাব অলে সব পাওয়ার লগে লগে ও এটা আপেল এগাল পালু তাই কলাক মহেশ মণ্ডলৰ ঘৰত থৈ আহিব লাগে বোলে হা এই ভৰেৰ পুৱাই পুৱাই মহেশ মণ্ডলৰ ঘৰত কোন আপি আহিলাই ফল এই তই নাংমান বাচোন ভিতৰৰ পৰা আহি আছো ৰ তোমাৰ নামটো কি বুলি কৈছিলা অনিতা অনিতা ও কি আই তাইক মই নামটো সুধছো আপুনিনো কিয় তপতকে মাতটো দিবা লাগে হে তাই কব নহয় তাইৰ নামটো কি হৈ দক বৌ মোৰ নাম অনিতা দাসে হয় মই জানো মানে অনিৰুদ্ধই মোক কৈছিলে মই জানা নাছিলো ইতা তোমাৰ নামটো জানিলো ইতা মই তোমাক অনিতা অনিতাকে মাতি থাকিব পাৰিম আমি নামটো শ্বৰ্টকাট কৰি নিতা বুলিও মাতিব পাৰোঁ নে কি কোৱা আপুনি শ্বৰ্ট কৰাৰ দৰকাৰ নাই দিয়ক ভগৱান কৰে যদি বিয়াখন হয় আপোনাৰ দোস্তিয়ে শ্বৰ্ট কৰি ল'ব অ আমি শ্বৰ্টকাট কৰিলোঁ কি প্ৰব্লেমটো হয় আমি এটা আখৰ কাটিলো অ আপোনাৰ দোস্তিয়ে কাটিব নিটো লাষ্টত যাই থাকিব তাতোহে তাৰমানে আপুনি মহন্তদা ঘৰলৈ যাবলৈ ওলাইছে ওলাই আছো কথাটো বৰ ঠিক নহ'ব নেকি কিয় ক'লে নহয় মানে ইমান গৰমে গৰমে যোৱাটো বৰ ঠিক নহ'ব নেকি কিয় সঁচা কথা ক'বলৈ গ'লে আপুনি তালৈ যোৱা মানে আপোনাৰ ওজনটো কমি যাব নেকি হে কি কয় আপুনি হয় ছাৰ অলপ আগতে ছোৱালীজনী মহন্তদাৰ ঘৰ পাইছেহে লগে লগে যদি আপুনি দৌৰ মাৰে আপোনাৰ ওজনটো কমা নহ'বনে হয় নেকি কিন্তু ইফালে দোস্তিয়ে ফোনে ফোন কৰি আছে নহয় গৈ আছো বুলি কৈ দিয়ক গৈ আছো বুলি যেনিবা ক'লোৱেই কিন্তু নগ'লে কেনেকুৱা কথা হ'ব সেইটোৱে কৰা উচিত হ'ব ভাও খোৱা হ'ব নেকি চুতীয়া ভাও খাবলৈতো কৈ আছো সেইটোৱে ভাল হ'ব হেৰি চুতীয়া আপুনি কি কথা কয় দোস্তিৰ ওচৰত মই কি ভাও খাম কওকচোন আপুনি কথাটো বুজা নাই ছাৰ আপুনি যেনেকৈ ছোৱালীজনী চাবলৈ উদগ্ৰীব হৈ আছে ছোৱালীজনীও নিশ্চয় আপোনাক লগ পাবলৈ ইচ্ছা কৰি আছে সেইকাৰণেতো মই যাবলৈ ওলাইছোঁ সেইকাৰণেতো যাব নালাগে ছাৰ যাব কাইলৈ যাব আপুনি আপুনি যে উদগ্ৰীব হৈ থকা নাই সেইটো প্ৰমাণ হ'ব তেতিয়াহে আপোনাৰ ওজনটো বাঢ়িব কি কয় সঁচা কথা ক'লোঁ ছাৰ এনেকৈ নহ'ব এইবোৰ ক্ষেত্ৰত নিজৰ ওজনটো ৰাখিব জানিব লাগিব কি সিদ্ধান্ত ল'লে ছাৰ মই যাম কিন্তু কালিলৈ যাম আপোনাৰ বুদ্ধিমতে মোৰ নিজৰ ওজনটো ৰাখিহে মই যাম দেখাত কেনাই হে অ ভালে দা দেখা নহয় আহিলি আপোনালোকৰ দাদাৰ নিচিনা না আমাৰ তেখেতৰ কথা কৈছ তে আপোনালোকৰ দাদা কম ঠগা মানুহ না ছাৰে মোক শুভাকাংক্ষী বুলি মাতি আনি উপদেশ এটা বিচাৰিছে মই দিছোঁ বেয়া পাইছে যদি মই যাওঁগৈ কিন্তু ছাৰ আপুনি কোনো কাৰণত আজি নাযাব দেই আৰু অ মইনা বুলি নামাতিব দেই
হা অনিতা কিয় এনকে বহি আছ কিবা মোৰ ভয় ভয় ভাব এটা হৈ আছে হে বৌ কিয় হা মোক চাবা একজন মানুহ আহিব সেইকাৰণে কিবা ভয় লাগছি দিয়ক তোমাক আগে পাছে কোনো মানুহ চাবা অহা নাই নাকি হা ইয়া এই ভাল কথা কৈছি দিয়ক কত আহিল কত গেল কিন্তু হলিও ঘৰক লাগি চাবা আহে না আজি প্ৰথমবাৰ মই নিজক দেখা বা বেলেগৰ জেগাত আহিছোঁ কিবা মোৰ ভাল লগা নাই দেখোন মই কিন্তু নাইলো হৈ দিয়ক কিয় এনাই নাইলো হৈ দাদাই কলাক সেইকাৰণেহে আহিলোঁ দাদাই কলাক আপোনালোকৰ দাদা আৰু আমাৰ দাদা বোলে সৰুৰ পৰাই বল লগ আছিল যা যা আকৌ নহৈ যা হেংকে কলাক ঠিকে কৈছি দা একো নহয় ভালে কৰছ আহিল এই ৰ'ব বৌ দেখাত কেনাইহে অ' ভালে দা দেখবা নহয় আহিলি আপোনালোকৰ দাদাৰ নিচিনা না আমাৰ তেখেতৰ কথা কৈছ তে আপোনালোকৰ দাদা কম ঠগা মানুহ না বগা জগা স্বাস্থ্য পাতি ভালতো আপোনালোকৰ দাদাৰ চুলি কেইডলা থাকিলি বৰ ঠগা দেখা হ'ল দিয়ক চুলি গোটেই চেংৰা অৱস্থাৰ পৰাই নাই ৰবা এহে আকৌ নহয় দিয়ক চুলি থকা নাথানো কি কিন্তু টুপিটো পিন্ধিলি দাদাৰ কতে মস্ত ঠগা দেখি বগা জগা মানুহ না ই মোৰে নজৰ লাগিব জাগতাই তুমি নহয় বহাচোন মোৰ ভিতৰত কাম আছে ভিটি আমাৰ দাইদে ককে গোটেই ঠগা দেখলাম কিবা কৈছি বৌ একো কোৱা নাই তাৰমানে তুমি এতিয়া মোৰ লগত নোযোৱা মইতো যাবলৈ ওলাই আছো আমাৰ চুটিয়াইহে চুটিয়াৰ কথা তুমি বাদ দিয়াচোন অনিৰুদ্ধ ভনীয়েকক চুটিয়াই বিয়া নকৰে নহয় তুমিহে বিয়া কৰাবা এটা কথা কিন্তু দেই মহন দাদা মোৰ কথাখিনি আকৌ ফটচনে উৰাই দিব নোৱাৰে মই কিন্তু লায়কৰ কথা কৈছোঁ চাওক চুটিয়া জেংখন এতিয়া আপুনিয়ে লগাই আছে দুষ্টি যাব যাব বুলি মই নাজানে তাত ৰৈ আছে মই না বৰ ধুনীয়া নাম দেই বৰ মিঠা নাম কিন্তু দুষ্টি নামটো অনিতা বুলিহে কৈছিলা হেৰা তোমালোকে অনিতাই ক'বা মানে ঘৰত মনা নামহে মই না হৌৰা ছোৱালীজনী কথাই বতৰাই বৰ মৰম লগাহে আমি সেইকাৰণে তাই আহিবৰ পিছত তাইক মইনা বুলিয়ে মাতিছোঁ ময়ো মইনা বুলিয়ে মাতিম ছাৰে কিন্তু মইনা বুলি নামাতিব দেই মই অকলে অনিতা বুলি মাতিম আচলতে সঁচা কথা ক'বলৈ গ'লে অনিতা নামটো মোৰ ভাল নালাগে মই দৰকাৰ হ'লে আপুনি নিজৰ ফালৰ পৰা নাম এটা দি ল'ব কিন্তু মইনা বুলি নামাতিব দেই কিয় সেই যে সৰুতে ৰেডিঅ' নাটকখন শুনিছিলোঁ গোবৰ্ধন চুৰি তাৰ গোবৰ্ধনে যে ঘৈণীয়েকক মাতিছিল মইনা অ মইনা সেই গোবৰ্ধন চৰিত্ৰত পুনৰাবৃত্তি হ'ব বুলিহে কৈছোঁ দেই ছাৰ আপুনিও বৰ ঠাট্টাৰ ঘৰত কথাবোৰ কয় দেই এটা কথা ছাৰে মোক শুভাকাংক্ষী বুলি মাতি আনি উপদেশ এটা বিচাৰিছে মই দিছোঁ বেয়া পাইছে যদি মই যাওঁগৈ কিন্তু ছাৰ আপুনি কোনো কাৰণত আজি নাযাব দেই আৰু অ মইনা বুলি নামাতিব দেই মই গ'লোঁ চাওঁ অকণমান সৰহকৈ দিছোঁ হৌৰা তুমি চুটিয়াৰ কথাত কথা মিলাই লাভ নাই তেওঁ আধা কিলা স্থাপন কৰি থাকোঁতেই গ'ল অ' খোৱাইদেউ অ' ক'ৰবালৈ যে যোৱা কথা আছিল যোৱাই নাই হ'বলা ক'লৈ কিয় ক'ৰবালৈ ছোৱালী চাবলৈ যোৱা কথা আছিল যে যাত্ৰা কালত বাধা পৰি গ'ল নাযাওঁ অ' পেণ্টটো যে ছিঙিল সেইকাৰণে বেলেগ এটা পেণ্ট পিন্ধি চাব পাৰিলেহেঁতেন যাত্ৰা কালত বাধা পৰিলে মই কিনিও নাযাওঁ ফুৰিবলৈ যাওঁতেনো কিহৰ ইমান যাত্ৰাটো চাব লাগে হে ৰ পাখণ্ড তোৰ দৰে এটাৰ লগত মই কি কথা পাতিম সঁচা কথা কওকচোন খোৱাইদেউ ক'লৈ যাম বুলি ভাবিছে আজি যোৱা নহ'ল কাইলৈ যাম ঘূৰি আহি সকলো কম আও ইমান ছিক্ৰেট নে বহুত ছিক্ৰেটো বোধে অ' খোৱাইদেউ খুৰিদেউ হেনো গা বেয়া এই ছোৱালী চোৱা পৰ্ব ছিক্ৰেট এইবোৰ কাম সদ্যহতে সামৰি থকচোন কাইলৈকে আপুনি উজনিলৈ যোৱাৰ ব্যৱস্থা কৰক খুৰিদেউ দেহাটো কথাও চিন্তা কৰিব লাগিব নহয় কি কৰি আছে নহয় এফালে গৈছিলোঁ এই হঠাৎ মোৰটো চক্ৰ মাৰি দিলে বুজিছানে অঁ তুমি ক'ৰ পৰা আহিলা মই এই হোটেলৰ বজাৰ কৰিব গৈছিলোঁ বাপ্পা ঐ আঞ্জা পাচলিৰ কি দাম দিয়ক হয় দিয়াহে মোৰ মূৰটো ঘৰুৱা এটা কাৰণ সেইটো আঞ্জাৰ দামত ধৰি অঁ মানে ঘৰলৈ আলহী আহিছে বজাৰলৈ গ'লোঁ পটল 80 টকা ভেন্দি 100 টকা বস্তুৰ দাম শুনি মোৰ মূৰটো ঘূৰাই গ'লহি আঞ্জাৰ দাম শুনি আৰু এটা কাৰণ আছে
আৰু বাকী কাৰণ ছুটি আৰু দুষ্টিৰ ওপৰত মই ভীষণ খং উঠি গ'লহে খং উঠিলে মানে মোৰ এই মোৰটো ঘূৰাই তাহোন কিবা ক'লাক নেকি নহয় দুষ্টিৰ বাবে মই কি হৈছে দিয়ক মই বাদ দিয়া বাদ দিয়া সেইবোৰ বাদ দিয়া বলাচোন তুমি মোক খাওঁতকৈ ঘৰত কিন্তু মোৰ দোকানৰ বজাৰ বাদ দিয়াহে তোমাৰ দোকানৰ বজাৰ এতিয়া মোৰ মোৰ ঘৰতকৈ তোমাৰ দোকানৰ বজাৰহে ডাঙৰ হ'ল বলাচোন বলা বলক বলক অ' মইনা বহিছা দাদা আইছি নেকি হে কোনি কোন দৰা নাই নাই অহা বিশেষ কিবা এটা কাম আছে ওলাই গৈছে অকণমান দেৰিকৈ হ'লেও আহিব চাকচোন বেকাৰ সাজি গৈছে মই বহি থাকিলো হয়না বিয়াৰ মাথা কিয় নামাল্লা মাইপিটি মৰি গেল তাৰপিছত বৌ দাদাৰ সংসাৰখন এৰবা নৰা হলো মৰাই তুমি সেইকাৰণে এংকে থাকি গেলা দাইদেউৰে বৰ বয়া কাম কৰছি দা বৰ বয়া কাম কৰছি সকলে এংকে কয় বৌ সেইকাৰণে দাদা ইতা মস্ত লাজ পায় আমাৰ ইষ্টু কুৰ্মা বটি বংশ সকালে দাদাক এংকে কয় কি কয় কয় বোলে বৈনেৰে চাকনি কৰি ৰাখি থলি নিজৰ নাও মেনাপিটোক বিয়া দিলি হয়তো দা কবা লগা কথা এইটো তুমি নাংমেন বহা হে মই গাখীৰ বহে থৈ আহিছো পুতলি পৰব আৰু অ মইনা বহিছা দাদা আইছি নেকি হে কোনি কোন দৰা নাই নাই অহা বিশেষ কিবা এটা কাম আছে ওলাই গৈছে অকণমান দেৰিকৈ হ'লেও আহিব চাকচোন বেকাৰ সাজি গৈছে মই বহি থাকিলো হয়না বেঙিজনী গাবৰ ছোৱালী সাজি কাজি থাকিব লাগে তেতিয়াহে ভাল লাগে এ হৈ দিয়ক অ দাদা এইযোৰা কাপোৰ আপুনি কেনে দেখিছে কওকচোন ধুনীয়া মোক ভাল লাগিব হে দেখাত কিন্তু মই এইযোৰা কাপোৰ এতিয়া নিপিন্ধো কিয় কুফা কাপোৰ এইযোৰা লঘু হলো নাই তাই তেওঁতো নাই নাক মই তেওঁ আহিলি বেলেগ এযোৰা কাপোৰ পিন্ধিম আপোনাক দেখাওঁ ৰ'ব কি কাপোৰ পিন্ধিম অ মইনা এ নালাগে নেকি একে কবে গৈ তেওঁ পালেগে আজি অলপ ওলে যাম ৰ ভাল পাইছ ইতা ওলে যাব পাৰাকে হব লৈছ না ভাইটামিনৰ বটল কেইটা খাই নাওমেন ভাল পাওঁ হেন হৈছো তো আৰু দেহাটোতো শক্তি পাইছো দে নাপাওঁ বুলি ক'লি ফুলকোৱা হব শুনি ভাল লাগিল দা আজি দুই চাৰ ঘৰত তাকে ওলে যাম তই মোৰ লগত থাকবি হ'ব দা কওক যাবা নুফুৰবা অ বাদে আহিলে নি বৌৰ খবৰ ল'ম দিলজিতৰ খবৰ ল'ম আৰু দীপুহাত তাকে যাম অ মই কিন্তু দীপুহাতৰ ঘৰত নাযাওঁ দা পেহী কি ঐ হে মাই দীপুক তই খুদ্তে কৰবা লাগে তই নাম কাৰি মাতা তাক মই খুদ্তে বুলি মাতিম হে দিলিও মাতাত নাই তাক মই নাম কাৰিয়ে মাতিম খুদ্তে বুলিম কিয় চব পাৰি ফেলবা পাৰিবি কিন্তু এই মায়ে ৰূপীদিক কোনোবাই দুৰ্ব্যৱহাৰ কৰিলি মই জিন্দগীত নাপাহৰো হ'ব য তুমি এতিয়া পতকে অলগে দে তে অলং বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল চোপ অব সমঝোতা নহীঁ আৰু খাটেহি গন বাউলি